হেই গাইজ, ৱেলকাম বেক টু মাই চেনেল। আশা কৰোঁ সকলো ভালেই আছে। আজি মই ধনতেৰাছৰ ওপৰত এটা ভিডিঅ' আনিছোঁ, একদম চুটি ভিডিঅ'। 2021 চনৰ 2 নৱেম্বৰ তাৰিখে পৰিছে এবাৰ ধনতেৰাছ, আৰু ধনতেৰাছকে আমি সকলোৱে নিশ্চয় জানো। আৰু ধনতেৰাছৰ দিনাখন কি কিনিব লাগে, কি কিনিব নালাগে বিশেষকৈ, আৰু শুভ সময় কোন সময়ৰ পৰা পৰিছে কোন সময়লৈকে, আৰু প্ৰায় জমৰ চাকি বুলি কয় সেইটো কেনেকৈ জ্বলাব লাগে, কেতিয়া জ্বলাব লাগে, গোটেইখিনি নিয়ম আজি আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আৰু এইখিনিতে কৈ থওঁ, যিসকলে নতুনকৈ চেনেলটো চাইছে তেওঁলোকে যেন প্লিজ ছাবস্ক্ৰাইব কৰি থৈ যায় আৰু লগত লাইক কৰি দিব। তেন্তে বনাওক, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ধনতেৰাছত কিছুমান বস্তু কিনাটো খুব শুভ বুলি কোৱা হয়, আৰু এইবাৰ সময়টো পৰিছে 11:00 বজাৰ পৰা 4 বজাৰ ভিতৰত। আৰু এই সময়টোৰ ভিতৰতে আপুনি সোণৰ, ৰূপৰ, তামৰ বা পিতলৰ যিকোনো ধাতু, মানে এনেকুৱা ধাতুৰ বস্তু কিনিলে ভাল, খুব ভাল মানে হয় ঘৰখনৰ কাৰণে। আৰু ধনতেৰাছৰ দিনাখন সাধাৰণতে লক্ষ্মী, গণেশ আৰু কুবেৰ দেৱতা আৰু ধনৱন্তৰী পূজা কৰা হয়। আৰু গতিকে আপোনালোকে যদি বিচাৰে তেওঁলোকৰ সৰু সৰু মূৰ্তিও কিনিব পাৰে, তামৰ, পিতলৰ বা ৰূপৰ যিকোনো ধৰণৰ তেওঁলোকৰ সৰু সৰু মূৰ্তি কিনিব পাৰে। গতিকে সেইদিনাখন তেওঁলোকৰ মূৰ্তি ঘৰলৈ আনিলে বা তেওঁলোকৰ পূজা কৰিলে গোটেই বছৰটো ধন সম্পত্তিৰ অভাৱ নহয় বুলি। আৰু লগতে সেইদিনাখন আপুনি যদি দানো দিয়ে মানুহক, তেতিয়াও আপুনি যিমান দান দিয়ে তাৰ 3 গুণ আপোনাৰ ঘৰলৈ ঘূৰি আহে বুলি কয়। ঠিক সেইকেইটা বস্তু কিনিবলৈ আপোনাৰ অসুবিধা হয় তেন্তে অন্ততঃ এটা ঝাৰু কিনিব পাৰে ঘৰলৈ, আৰু সেই ঝাৰুটোক লক্ষ্মীৰ প্ৰতীক বুলি ধৰা হয়। সেইদিনাখন ঝাৰু কিনাটো খুব শুভ বুলি কোৱা হয়। যদি আপুনি ঝাৰুটো কিনিবলৈ আপোনাৰ কোনোবা ক্ষেত্ৰত অসুবিধা হয় তেন্তে অন্ততঃ এপেকেট নিমখ হ'লেও আপুনি ঘৰখনৰ কাৰণে কিনিব, যাতে সকলোৱে পিছত মিলাই মিলি সেইখিনি একেলগে খাব পাৰে ঘৰৰ মানুহ। ধনতেৰাছত কি কি নিব নালাগে সেইটো এটা বিশেষকৈ মন কৰিবলগীয়া কথা। লোহাৰৰ বস্তু কোনোদিন ধনতেৰাছত কিনিব নালাগে, কাঁচৰ বস্তু কোনোদিনাখন ঘৰত কিনিব নালাগে ধনতেৰাছৰ দিনাখন, বা বাচন বৰ্তন থাকে ন, এলুমিনিয়াম এনেকুৱা ধৰণৰ, কটাৰী, কেঁচি এনেকুৱাবিলাক বস্তু কেতিয়াও ঘৰলৈ আনিব নালাগে, খুব বেয়া প্ৰভাৱ পৰে ঘৰখনত। গতিকে আপোনালোকে মন কৰিব যাতে সেইকেইটা বস্তু আপোনালোকে কোনো দিন ঘৰত নিকিনে ধনতেৰাছৰ দিনাখন। বিশেষকৈ 11:00 বজাৰ পৰা 4 বজাৰ ভিতৰত এবাৰ শুভ সময়টো পৰিছে, গতিকে আপোনালোকে সেই সময়টোৰ ভিতৰতেই আপোনালোকৰ সামৰ্থ্য অনুসৰি আপোনালোকৰ নিজৰ বস্তুখিনি যাতে কিনে। আৰু লগতে যিটো জমৰ চাকি জ্বলোৱা হয় সেইটো সদায় ৰাতি জ্বলোৱা হয়, ৰাতি মানে যেতিয়া সকলো মানুহ ঘৰৰ ভিতৰত সোমাই থাকে, তাৰপিছত ঘৰৰ যিগৰাকী মেইন মহিলা থাকে সেইগৰাকীয়ে বাহিৰত জমৰ চাকি গছ জ্বলাই থৈ আহে। আৰু জমৰ চাকি গছ জ্বলোৱাৰ কিছুমান নিয়ম থাকে, জমৰ চাকি গছ জ্বলোৱা হয় ৰাতি, আৰু জমৰ চাকি গছ জ্বলাওঁতে সদায় 4 কোণীয়া এটা চাকি হ'ব লাগে। 4 কোণীয়া যদি আপুনি চাকি ঘৰ বজাৰৰ পৰা আনিবলৈ অসুবিধা হয় তেন্তে ঘৰতো আটাৰ চাকি বনাই ল'ব পাৰে, দুডাল খুলিটা এনেকৈ দি পেলাই এইটো টাইপত দি আপোনালোকে চাৰিফালে জ্বলাব পাৰিব। আৰু সেইটো চাকি জ্বলোৱাৰ আগতে এটা স্বাস্তিকৰ চিহ্ন বনাই ল'ব লাগে। চাকিটোৰ জ্বলোৱাৰ আগতে সেই ঠাইডোখৰ অকণমান পানী ছটিয়াই ল'ব, পাৰিলে গংগাজল অকণমান ছটিয়াই ল'ব, তাৰ ওপৰত এখন সৰু থালত চাউল দি পেলাই আৰু সেই তাৰ ওপৰতে চাকিটো বহুৱাব। আৰু চাকিটোত পাৰিলে এটা কৰি আৰু এটা পইচা দি থ'ব, আৰু সেই কৰিটো আপোনালোকে ঘৰত ৰাখি দিব, আৰু যিটো পইচা দিব তাতে কইন, সৰুকৈ কইন, সেইটো আপোনালোকে পিছদিনাখন দানত দি দিব, দান কৰি দিব। আৰু লগতে যিখিনি চাউল দিছে সেই চাউলখিনি বিশেষকৈ এজন মানুহে সম্পূৰ্ণকৈ পেট ভৰাই খোৱা পৰিমাণৰ হ'ব লাগে, আৰু সেই চাউলখিনিও পিছদিনাখন আপোনালোকে দানত দি দিব পাৰে। লগতে ধনতেৰাছৰ দিনাখন আপোনালোকে যদি দান দিব পাৰে কোনোবা দুখীয়া মানুহক তেন্তে সেইটো বহুত ভাল বুলি কোৱা হয়, আৰু আপুনি যিমান দিব তাৰ 3 গুণ আপোনাৰ ঘৰলৈ ঘূৰি আহে সেইবুলি বিশ্বাস আছে। আৰু সেইখিনিয়ে আছিলে নিয়ম, আৰু বিশেষকৈ যিখিনি আমি কৰিব নালাগে সেইখিনি মই আপোনালোকক অলৰেডি ক'লোৱেই, সেইখিনি বস্তু বিশেষকৈ মন কৰিব। ধনতেৰাছৰ দিনাখন যেতিয়া আপোনালোকে চাকি গছ জ্বলাব তেতিয়া এটা কথা মন কৰিব যাতে পৰিয়ালৰ সকলো সদস্য ভিতৰত থাকে আৰু ঘূৰি আহোঁতে যাতে তেওঁ চাকি গছৰ ফালে ঘূৰি নাচায়, আৰু তেনেকৈ চালে বেয়া বুলি কয়। এই গছ চাকি জ্বলালে ঘৰত অকাল মৃত্যু নহয় বুলি কয়, আৰু সেইখিনি এটা বিশ্বাস হয় আৰু, আৰু তেনেকৈ চলি আহিছে। আৰু আশা কৰোঁ এইখিনি পালন কৰক, আপোনালোকৰ ঘৰলৈ কেতিয়াও বিপদ বিঘিনি এইবিলাক নাহিব, আৰু সকলোকে শুভ ধনতেৰাছ আৰু শুভ দীপাৱলী। ধন্যবাদ।